নমস্কাৰ জুনিয়ৰ ধন্যবাদ ভিডিঅ'লৈ আপোনাক স্বাগতম জনাইছোঁ। আৰু আজি মানে পুৱে পুৱে ব্লগটো আৰম্ভ কৰিছোঁ বহুদিনৰ মূৰত, মানে চাৰিদিনমান হ'ল। তো এতিয়া মই আৰম্ভ কৰিছোঁ আৰু আপোনালোক দেখাব ওলাইছোঁ। আমাৰ দেউতাই মানে পৰহি মানে 4-6টামান মানে পুলি আনিছিলে গছৰ পুলি। তো মানে এনেকৈ হেৰি আমৰ হেৰি কি আমলখি হেৰিৰ সঁফুৰাম এনেকৈ কিবা কিবি আনিছে আৰু কেইটামান আছে। মই এতিয়া 5টা লৈ আহিছোঁ আৰু এতিয়া ৰুব আহিছোঁ আমাৰ পুখুৰীৰ পৰা এয়া। আৰু এইফালে মই এতিয়া মানে খান্দি আছোঁ, আপোনালোক দেখাই আছোঁ বাৰু। আৰু এইফালে কি কি পুলি আছে আপোনালোক দেখাই আছোঁ। আৰু এইফালে ইয়াত দেখা পাইছে এয়া মই গাঁত খান্দি আছোঁ এইটো। আৰু এইফালে এইকেইটা মনত দেখা পাইছেনে, এইকেইটা মনত পুলি আছে, এইকেইটা 5টামান আছে। ৰোৱাৰ পিছত আপোনালোক দেখাই আছোঁ, আপোনালোকে ভিডিঅ'তে সকলোকে চাই যাব। আৰু এইফালে এইটো চাইডেখিনি ৰুম, তাৰমানে ক'ত কি ৰুম আৰু আপোনালোকে মোবাইল চোবাইল দেখাই পেলাই ভিডিঅ' কৰিব নোৱাৰিতো, সেইকাৰণে মানে হোৱাৰ পিছত আপোনালোক দেখাই আছোঁ। আৰু ইফালে এইটো মোৰ মানে ঠাণ্ডা হৈ গৈছে, এইটো ঠাণ্ডা হৈ গৈছে। আমাৰ হেৰি যিহেতু কৰি আছোঁ, এইকেইটা হ'ল আমাৰ এইফালে আমলখিৰ পুলি দুটা, মানে তিনিটা আছে আমলখি পুলি, এইটো এটা, এইটো এটা, এইটো এটা, আৰু সুৰামৰ পুলি দুটা, মিলি 5টা আছে। তো আমি তালে লৈ যাম সিহঁতিলে। তো ইয়াৰে এটা আমলখি সুৰামৰ পুলি লৈ যাওঁ ফাৰ্ষ্ট, আমি সুৰামৰ পুলি ৰুম যিহেতু এইটো। আৰু এইফালে যিহেতু এইটো ছিঙি দিব লাগিব এইটো পলিথিন, আৰু ইয়াতে দিম যিহেতু ফাৰ্ষ্ট পলিথিনটো ছিঙি লওঁ বাৰু আমি। আৰু এইফালে এইটো আমাৰ খোলা হৈ গ'ল, এতিয়া আমি মাজতে বহাই দিছোঁ। আৰু এইফালে ইয়াত দেখা পাইছে ইয়াত চাওঁ, আমি ধুনীয়াকৈ মাটি দি দিলোঁ। আৰু মানে মোবাইলটো বহুত কম দামীটো, সেইকাৰণে মানে পটকৈ মানে আৰু স্পেচফুল হৈ গ'ল। আৰু যিহেতু মোৰ কেকৰ ভিডিঅ' আছে, সেইকাৰণে অকণমান ক্লিন কৰি কিনে অকণমান দেখাই দিছোঁ। আৰু এইকেইটা মানে এনেকৈ মানে বঢ়িয়াকৈ ৰুই দিলোঁ এইকেইটা, আৰু ইয়াৰ পিছত বাকীকেইটাও ৰুম দেখাই থাকিম, চাই থাকিব। আৰু এইফালে এতিয়া আমাৰ দেউতা আহিছে, মানে দেউতাই মানে গাঁতকেইটা খান্দি দিছে, মানে দেৰি হ'লতো, সেইকাৰণে মানে দেউতাই যদি গাঁতকেইটা খান্দি দি থাকে মই মানে ৰুই থাকিব পাৰিম। সেইকাৰণে এতিয়া আনিছোঁ আমি আমলখি পুলি, এয়া আমি দেখা পাইছেনে আমলখি পুলিটো আমি ৰুম আৰু অলপমান পিছত। আৰু এইফালে আমি নেক্সট সুৰামৰ পুলিটো ৰুলৈ দেখা পাইছেনে, এইটো দ্বিতীয় সুৰামৰ পুলিটো আপোনাৰ জেগাখিনিত দেখাব নহ'ল। তো এইফালে দেউতাই মানে আমলখি পুলিটোৰ কাৰণে খান্দি আছে। আৰু এইফালে আমাৰ পুখুৰীটোৰ কিমান পুনি হৈছে চাওকচোন দেউতাহঁতে, মানে অলপমান মানে পিছবেলাকৈ পুনিটো উঠাব আৰু। আৰু এইফালে দেউতাই গাঁতটো খান্দি দিলে, আৰু এইটো আমি আমলখি পুলি ৰুই দিলোঁ। এয়া দেখা পাইছে আমলখি পুলিটো ৰোৱা হৈ গ'ল, আৰু এতিয়া আমি নেক্সট আমলখি পুলি ৰুম। এইটো এটা গাঁত খান্দি দিছে, আৰু এইটো হৈছে আমলখি পুলি, এইটো এটা ৰুই দিম। এনেকুৱা মানে তিনিটা আমলখি পুলিটো বঢ়িয়াকৈ চিৰিলিকৈ ৰুই দিম। আৰু এইফালে চাই আমাৰ আমলখি পুলিটো ৰোৱা হৈ গ'ল, এইটো হ'ল প্ৰথম আমলখি পুলি, মানে মাজতে যিটো ৰুইছোঁ আৰু আপোনালোকে দেখাই দিছোঁ। আৰু এইফালে এইটো ৰুইছোঁ, তো এইফালে আমাৰ ৰোৱা হৈ গ'ল। আৰু এইকেইটা হ'ল আমাৰ আগৰ সুৰামৰ পুলিকেইটা, যিদিনাখনে বিশ্বকৰ্মা পূজাৰ দিনাখনে ৰুলোঁ নেকি, বিশ্বকৰ্মা পূজাৰ দিনাখনে ৰুলোঁ কিজানি, সেইটো পুলি তাতে ৰোৱা হ'ল। আৰু এটা মায়ে নে দেউতাই ৰুইছে বা আপোনালোক দেখাই আছোঁ ৰ'ব, এইটো চাওঁ, এইটো কদমৰ পুলি কিজানি দেই, হয়নে নহয় ক'ব চাওঁ, আপোনালোকে কমেণ্ট কৰি জনাব এইটো কিয় বুলি। আৰু এইফালে আমাৰ দেখা পালে আমলখি পুলিকেইটা ক'ত ক'ত ৰুলোঁ, এইকেইটা, এইকেইটা, আৰু এইকেইটা, এইটো, আৰু এইফালে এইটো, আৰু এটা এইটো। আৰু এইফালে আমাৰ যিহেতু হোৱা হৈ গ'ল, এতিয়া ঘৰত যাওঁ, ঘৰত যাই কামখিনি কৰোঁ, কাম চাম কৰি গা পা ধুই ভাত পানী খাই আকৌ মানে ব্লগটো ষ্টাৰ্ট কৰিম। আৰু আজি এটা নতুন বস্তু আনিম, আপোনালোক দেখাই আছোঁ কি বস্তু আনো। তো আপোনালোকে ভিডিঅ'তে সকলোকে চাই যাব, আৰু গছৰ পুলিকেইটা যাতে সোনকালে ভালে ভালে হ'ব, সেইটো মানে বিচাৰিছোঁ, যাতে ডাঙৰ হ'ব পিছত আপোনালোক দেখাব পাৰে। তো সেই আৰু চাই থাকিব। আৰু এইফালে চাওঁ, মই মানে গৈছিলোঁ চিপাঝাৰত, আৰু আপোনালোকক কৈছিলোঁ আজি মই বস্তু এটা আনিম, সেইকাৰণে এইটো বস্তু আনিছোঁ দেখা পাইছে, এইটো বস্তু আনি আছোঁ, ক'ত কি আছে আপোনালোক ঘৰত যাই দেখাম। আৰু চিপাঝাৰ যাওঁতে আৰু ভিডিঅ' কৰিব নহ'ল, সেইকাৰণে মানে আৰু ফটাফট ওলাই কিনে আহিলোঁ, বাজনী ৰখি আছে তাতে চিপাঝাৰ ষ্টেচনত। গতিকে এতিয়া মই বস্তুটো লৈ আহি আছোঁ, কি বস্তু ক'ত কি গোটেইখিনি আপোনালোক দেখাম, আৰু আপোনালোকে ভিডিঅ'টো কণ্টিনিউ চাই যাব, আৰু কেনেকৈ কমেণ্ট কৰি জনাবলৈ নাপাৰিব। গতিকে তো বলক আৰু আপোনালোকক ঘৰত যাই দেখা। আৰু ইপিনে আহিলে খোজকাঢ়ি আহি আছে, আৰু ইফালে সেই পেহাহঁতৰ পৰা মানে পেহীয়ে ৰুই আছে, পেহাই মানে এইবিলাক চাফা কৰি আছে। তো সেয়া আৰু ঘৰত যাই দেখাই আছোঁ। আৰু এইফালে মই আহি পালোঁ ঘৰ, আৰু এতিয়া মানে এইটো আনবক্সিং কৰি মানে চাম আৰু ক'ত কি এইটো হ'লে বক্সটো। আৰু এইফালে মোৰ নাম লিখাই আছে জুনুৰাণী নাথ নাৰিকলি, আৰু এতিয়া মানে বস্তুটো শুনিম কি কি আছে আপোনালোক দেখাই আছোঁ, চাই থাকিব। আৰু এতিয়া চা এয়া আমি দেখা পাইছোঁ, এই বক্সটো আমি খুলিব ওলাইছোঁ, আৰু বক্সটোৰ দাম এয়া চাওকচোন 5 টকা লিখাই আছে। আৰু এইফালে ভণ্টিয়ে মানে টেপটো পূৰা কাটি আছে, আৰু ভিতৰত কি আছে বাৰু আপোনালোক দেখাই আছোঁ। আৰু এইফালে আধা আমাৰ টেপটো মানে খোলা হৈ গ'ল। আৰু এয়া চাওক, এয়া কি দেখা পাইছেনে, দেখা পাই কিজানি আপোনালোকে অলপমান গম পাইছে, এয়া হ'ল স্ক্ৰীণ প্ৰিণ্টিঙৰ মানে সামগ্ৰীখিনি আৰু
অলপ অলপ মানে সামগ্ৰী আনিছোঁ আৰু এইকেইটা হৈছে ৰং আৰু এইটো হৈছে চিলভাৰ কালাৰ এটা হৈছে এইটো হ'ল চিলভাৰ কালাৰ আৰু ভণ্টিয়ে যিটো লৈ আছে সেইটো হৈছে ব্লেক কালাৰ মই দুটা কালাৰ মানে অৰ্ডাৰ দিছিলোঁ আৰু এইফালে সেইটো হৈছে যিটো মানে ৰং লাগিলে গুচাব যায় সেইটো আৰু আৰু এইটো হৈছে ব্লেক কালাৰৰ ব্লেক কালাৰটো আৰু এইটো হ'ল ৰিমুভিং বুলি কৈছিল নেকি আৰু কি আছিল মানে পাহৰি গ'লোঁ মানে মই আপোনালোকক যদি পাৰোঁ মই পিছত কৈ দিম আৰু এইখন হ'ল স্ক্ৰীণখন যিটো আমাৰ কালাৰ উঠিব সেইটো আৰু ইয়াৰ চাই মই দুটা ফুলৰ মানে কালাৰ দি কেনে এখন স্ক্ৰীণ বনাই মানে মানে অৰ্ডাৰ দিছিলোঁ আৰু এইখন যে কি ছিষ্টেম মানে এনেকুৱা মানে টান টান লাগে মানে বাকী যিটো ছাইডৰ হ'ল সেইটো হ'ল কাঠৰ ফ্ৰেম আৰু এইটো হ'ল পুৰা ফুলৰ ডিজাইন মানে দুটা ফুলৰ ডিজাইন দিছোঁ আৰু ইমান ধুনীয়া চাকচো ফুলটো আৰু মই যেতিয়া মানে স্ক্ৰীণ প্ৰিণ্টিং কৰিম আপোনালোক দেখাম বাৰু আপোনালোকৰ ভিডিঅ'বিলাক কণ্টিনিউ চাই যাব তেতিয়া গম পাব স্ক্ৰীণ প্ৰিণ্টিঙৰ কাম লাহে লাহে কৰিম বাৰু আৰু এইফালে চাওঁ এয়া আমি মানে অলপমান দেখাই দিছোঁ আৰু এইফালে এইখন ব্ৰাছখন এই দেখা পাইছেনে এনেকৈ মানে দিব লাগে আৰু এনেকৈ দিলে মানে কালাৰটো ধুনীয়াকৈ লাগিব তলত তো তাৰ কাৰণে এইখন ব্ৰাছ মানে চাৰিটা বস্তু একেলগে পোৱা গৈছে আৰু এটা কালাৰ মই এক্সট্ৰাকৈ কিনি আনিছোঁ আৰু ওচৰত দেখা পাইছেনে এইটো হ'ল টেপ আৰু এইখিনি বস্তু দেখাবলৈ এইফালে আইতাহঁত বহি আছে আৰু আপোনালোক এতিয়া মই নামৰ ভিডিঅ' অলপমান দেখাম আৰু এইফালে আপোনালোকক অলপমান নামৰ ভিডিঅ' চাওঁ আৰু বহুদিন দেখাও নাই সেইকাৰণে মানে অলপমান দেখাই দিম বুলি ভাবিছোঁ তো আৰু ভিডিঅ'টো নামৰ ভিডিঅ'টো শেষ হোৱাৰ পিছত আৰু ভিডিঅ'টো শেষ কৰিম গতিকে আপোনালোকৰ মানে তালৰখিনি চাই ল'ব দেই কেনেকুৱা হয় আৰু পিছত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব Thank you.
We'll be right back.